হিন্দু ধৰ্মত তুলসী গছক বহুত পবিত্ৰ বুলি মনা হয় এই তুলসী গছত ভগৱান বিষ্ণু আৰু মা লক্ষ্মীয়ে বাস কৰে ভগৱান বিষ্ণুৱে তুলসী পাতৰ অবিহনে যিকোনো ভোগ প্ৰসাদ স্বীকাৰ নকৰে তুলসীক বিষ্ণুপ্ৰিয়া বুলিও কোৱা হয় সেইবাবে যি ব্যক্তিয়ে তুলসীৰ পূজা কৰে তেওঁ কেতিয়াও দৰিদ্ৰ নহয় তেওঁৰ কেতিয়াও দুখ কষ্ট নহয় এনেকুৱা মানুহে হাজাৰ পাপ কৰিলেও নৰকত নাযায় তুলসী গছত পানী দিলে কি ফল পোৱা যায় আহক জানি লওঁ এই পৌৰাণিক কাহিনীৰ দ্বাৰা নমস্কাৰ আপুনি চাই আছে আছামিছ এষ্ট্ৰলজি মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব জয়মা তুলসী আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ এদিন দেৱী সত্যভমাই ভগৱান শ্ৰীকৃষ্ণক সুধিছিল হে স্বামী আপুনিতো তিনিটা লোকৰ স্বামী হয় আৰু তাৰপিছতো আপুনি তুলসী গছৰ পূজা কিয় কৰে তুলসী গছত প্ৰতিদিনে পানী কিয় দিয়ে মই তুলসী গছৰ গুৰিত পানী দিয়াৰ মহত্ব জানিব বিচাৰোঁ তেতিয়া ভগৱান শ্ৰীকৃষ্ণই কৈছিল হে দেৱী সত্যভ্ৰমা তুলসী আচলতে লক্ষ্মীৰ এটা ৰূপ হয় তুলসীক প্ৰতিদিনে পূজা কৰিলে বহুত লাভ হয় তুলসীৰ গুৰিত পানী ঢালিলে হাজাৰ পাপৰ পৰা মুক্তি পাব পাৰি তুলসী গছৰ গুৰিত পানী দিয়াৰ মহত্ব কোৱাৰ আগতে মই তোমাক এটা প্ৰাচীন কাহিনী শুনাব বিচাৰিছোঁ এই কাহিনীটোৰ মাধ্যমেৰে তুমি তোমাৰ সকলোবোৰ প্ৰশ্নৰ উত্তৰ পাই যাবা সেইবাবে তুমি এই কাহিনীটো বহুত মনোযোগেৰে শুনা শ্ৰীকৃষ্ণই আকৌ ক'লে হে দেৱী যি মনুষ্যই এই কাহিনীটো প্ৰতিদিনে এবাৰ হ'লেও শ্ৰৱণ কৰে তেওঁ হাজাৰ পাপৰ পৰা মুক্তি লাভ কৰিব পাৰে তেওঁ এশ বছৰলৈ তুলসীৰ গুৰিত পানী দিয়াৰ ফল লাভ কৰে দেৱী সত্য বোমাই ক'লে হে প্ৰভু মই এই কাহিনীটো নিশ্চয় শুনিব বিচাৰোঁ আপুনি মোক সেই কাহিনীটো শুনাই দিয়ক মই এইটো খুব মনোযোগেৰে শুনিম তেতিয়া শ্ৰীকৃষ্ণই তুলসী গছৰ গুৰিত পানী দিয়া মহত্বৰ কাহিনীটো শুনাব ধৰিলে হে দেৱী সত্য বহমা এই বিষয়ত এটা প্ৰাচীন ইতিহাস আছে যিয়ে বহুত পুণ্যফল দিব আৰু উত্তৰ কাহিনী হয় পূৰ্বকালৰ কথা অৱন্তীপুৰত ধনেশ্বৰ নামৰ এজন ব্ৰাহ্মণ আছিল তেওঁ জন্মতে ব্ৰাহ্মণ আছিল কিন্তু কৰ্মত তেওঁ বহুত ভ্ৰষ্টাচাৰ বেয়া বুদ্ধিৰ কম্বল তথা চামৰা আদি বিক্ৰী কৰি টকা উপাৰ্জন কৰা তথা অত্যাধিক মিছা কোৱা ব্ৰাহ্মণ আছিল তেওঁৰ মন সদায় বেয়া কৰ্মত লাগি আছিল তেওঁ চুৰিকাৰ্য বেশ্যাগমন তথা যোৱাত আসক্ত আছিল তেওঁ জীৱনত কেতিয়াও পুণ্যৰ কাম কৰা নাছিল শাস্ত্ৰৰ অধ্যয়ন কৰা নাছিল পূজা পাঠ কেতিয়াও কৰা নাছিল সদায় মনটো আনৰ ধনৰ ওপৰত আছিল তেওঁ দিনত টকা পইচা উপাৰ্জন কৰিছিল আৰু ৰাতি বেশ্যাসকলৰ লগত ৰাতি যাপন কৰিছিল এইদৰেই অত্যন্ত পাপী ধনেশ্বৰ ব্ৰাহ্মণে সকলোবোৰ পাপ কাৰ্যত লিপ্ত হৈ আছিল তেওঁ কেতিয়াও নিজৰ মুখেৰে ভগৱান বিষ্ণুৰ নাম লোৱা নাছিল তথা কোনো দেৱী দেৱতাৰ পূজা কৰা নাছিল এইদৰে পাপ কৰি কৰি তেওঁ বহুত বছৰ কটাই দিলে এদিনাখন ধনেশ্বৰ ব্ৰাহ্মণে ব্যৱসায়ৰ কামত মহেশমতী পুৰীত গৈ পালে সেই নগৰৰ ওচৰৰে নৰ্মদা নদী বৈ থাকে সেই ঠাইত নৰ্মদা নদীত স্নান কৰাৰ বাবে দূৰ দূৰণিৰ পৰা বহুত মানুহ আহে সেই ব্ৰাহ্মণজনে সেই নদীটোৰ পাৰৰে এখন আশ্ৰমত থাকিবলৈ ল'লে সেই আশ্ৰমত বহুতো বিদ্যান ব্যক্তিয়ে ভগৱান বিষ্ণুৰ স্তুতি তথা আৰাধনাত ব্ৰতী হৈ থাকে সেই পাষন্দি ধনেশ্বৰ বুদ্ধি কৰি তেওঁলোকৰ লগতে আশ্ৰমত থাকিব ল'লে সেই বিদ্বান ব্ৰাহ্মণসকলৰ লগত থাকি তেওঁ শ্ৰী হৰি বিষ্ণুৰ কথা শুনিবলৈ পাইছিল তেওঁ সেই স্থানত এমাহ থাকিলে তাৰপিছত তাত অহা মানুহবোৰে গো মাতাৰ পূজা কৰি ব্ৰাহ্মণসকলক ভোজন কৰায় সেই পাপী ব্ৰাহ্মণজনেও সেই ব্ৰাহ্মণসকলৰ লগত একেলগে বহি ভোজন কৰিছিল আৰু ভগৱানৰ প্ৰসাদ গ্ৰহণ কৰিছিল সেই আশ্ৰমত এজোপা তুলসী গছ আছিল সেই ব্ৰাহ্মণজনে অজানিতে তুলসী গছজোপাত পানী দিছিল তেওঁৰ মনত মা তুলসীৰ প্ৰতি কোনো ভাল ভাৱ নাছিল তেওঁ প্ৰতিদিনে ৰাতিপুৱা শুই উঠি তুলসী গছৰ গুৰিত পানী ঢালিছিল এদিনাখন তেওঁ আশ্ৰমত শুই আছিল সেই স্থানত এডাল সাপ আছিল আৰু সেই সাপডালে তেওঁক টোপনিতে দংশন কৰিলে সেই পাপী ব্ৰাহ্মণজনৰ টোপনিতে মৃত্যু হ'ল ৰাতিপুৱা যেতিয়া তেওঁ অন্য ব্ৰাহ্মণসকলে বেহুচ অৱস্থাত দেখিলে তেতিয়া সেই ব্ৰাহ্মণসকলে তেওঁৰ মুখত তুলসী পাত আৰু তুলসী পাতৰ পানী দিলে তাৰপিছত ব্ৰাহ্মণসকলে বুজি পালে যে তেওঁৰ মৃত্যু হৈছে সেই পাপী ব্ৰাহ্মণজনৰ মৃত্যুৰ পিছত সেই স্থানত যমৰদূত আহি পালে জমদূতজনে ব্ৰাহ্মণজনক ধৰি লৈ যমলক লৈ গ'ল গৈ থাকোঁতে ৰাস্তাত ব্ৰাহ্মণজনে পলাপ বকিব ধৰিলে আৰু যমদুতজনক ক'বলৈ ধৰিলে সেই যমদূত মোক কলৈ লৈ যাব ধৰিছ মোৰ মৃত্যু কি কাৰণত হ'ল তাৰপিছত যমদুতজনে ক'বলৈ ধৰিলে যে হে দুষ্ট ব্ৰাহ্মণ তই জন্মনে পৰা আজিলৈ বহুত পাপ কৰিছ ইমান পাপ কৰাৰ ফলত তোক এডাল কলা সাপে দংশন কৰিছে তাৰ ফলত তোৰ মৃত্যু হৈছে এতিয়া মই তোক যমলোকলৈ লৈ গৈ আছোঁ তাত যমৰাজে তোৰ পাপ কৰ্মৰ হিচাপ কৰিব আৰু নিশ্চিত ৰূপত তোক নৰকত পঠাই দিব তাৰপিছত সেই ব্ৰাহ্মণজনে চিঞৰিবলৈ ধৰিলে আৰু যমদুতজনক ক্ষমা বিচাৰিব ধৰিলে কিন্তু যমদুতজনৰ ব্ৰাহ্মণৰ ওপৰত অলপো দয়া উপজা নাছিল আৰু তেওঁ মাৰি মাৰি ব্ৰাহ্মণক যমলকত লৈ গ'ল যেতিয়া যমদুতজনে ব্ৰাহ্মণক যমৰাজৰ ওচৰলৈ গ'ল তেতিয়া যমৰাজৰ ওচৰত বহি থকা চিত্ৰগুপ্তই সেই ব্ৰাহ্মণৰ জন্মৰ পৰা মৃত্যুলৈ কৰ্মৰ হিচাপবোৰ উলিয়ালে আৰু যমৰাজক ক'বলৈ ধৰিলে হে মহাৰাজ এই ব্ৰাহ্মণজনে দেখোন জন্মৰ পৰা মৃত্যুলৈ বহুত পাপ কৰিছে এওঁ কোনো পুণ্যৰ কাম কৰাই নাই এওঁতো বহুত পাপী হয় এওঁ নৰকত পঠাই দিয়ক তাৰপিছত যমৰাজে ক'বলৈ ধৰিলে সেই দুট জীৱন ভৰ পাপ কৰা এই ব্ৰাহ্মণক উঠাই লৈ যোৱা ইয়াক কুম্বিপা নামৰ নৰকত পেলাই দিয়া যমৰাজৰ আদেশ শুনি ব্ৰাহ্মণক দুটজনে লৈ গ'ল ব্ৰাহ্মণক কোবাওঁতে কোবাওঁতে ব্ৰাহ্মণৰ মূৰ্ত ছিঙি গ'ল তাৰপিছত কুম্বিপা নামৰ নৰকত পেলাই দিলে সেই নৰকত গৰম গৰম তেল আছিল হান্দিত গৰম গৰম তেল বনোৱা আছিল সেই তেলত ব্ৰাহ্মণক পেলাই দিলে কিন্তু যেতিয়াই ব্ৰাহ্মণে ব্ৰাহ্মণক সেই তেলত পেলাই দিলে তেতিয়া তেলখিনি সম্পূৰ্ণ ঠাণ্ডা হৈ গ'ল এই বিচিত্ৰ ঘটনাটো দেখি জমদূতজন বহুত আচৰিত হৈ গ'ল এনেকুৱা আগতে কেতিয়াও হোৱা নাছিল তেওঁ কিমান পাপীক সেই তেলৰ হান্দিত পেলাই দিছিল সেই পাপীসকলে গৰম তেলত পৰি চটফটাই আছিল কিন্তু যেতিয়াই ব্ৰাহ্মণজন সেই গৰম তেলত পৰিল তেলখিনি সম্পূৰ্ণ ঠাণ্ডা হৈ গৈছিল এই ঘটনাটো দেখি যমদুতজনে তীব্ৰ গতিত যমৰাজৰ ওচৰলৈ গ'ল তেতিয়া যমৰাজে সুধিলে সেই দুট ইমান তীব্ৰ গতিতকৈও দৌৰি আহিছা তাৰপিছত দুটজনে ক'বলৈ ধৰিলে হে যমৰাজ আপুনি যে ব্ৰাহ্মণজনক কুম্ভীপা নৰকত পেলাই দিবলৈ কৈছিল তেতিয়াই মই ব্ৰাহ্মণক তাত পেলাই দিলোঁ নৰকৰ অগ্নি নুমাই গ'ল আৰু তেলখিনিও চেঁচা পৰি গ'ল তাৰপিছত যমৰাজে ক'বলৈ ধৰিলে হে দুত এইটো দেখোন বহুত বিচিত্ৰ ঘটনা হ'ল এনেকুৱা দেখোন আগতে কেতিয়াও হোৱা নাছিল যমৰাজে বিচাৰ কৰি থাকিব ধৰিলে তেতিয়া নাৰদ উপস্থিত হ'ল দেৱৰ্শী নাৰদক দেখি যমৰাজ অত্যন্ত হ'ল আৰু তেওঁক প্ৰণাম কৰি স্বাগতম জনালে তাৰপিছত যমৰাজে নাৰদক ক'বলৈ ধৰিলে হে দেৱৰ্শী আপুনি উচিত সময়ত আহিছে আজি আমি এজন অত্যন্ত প্ৰাপী বামুণক কুম্ভীপা নৰকত পেলাইছো কিন্তু তেওঁ পৰাৰ লগে লগে নৰকৰ অগ্নি নুমাই গ'ল আৰু গৰম তেলখিনি চেঁচা হৈ গ'ল তেতিয়া দেৱৰ্ষী নাৰদে যমৰাজক ক'বলৈ ধৰিলে হে ধৰ্মৰাজ আপুনি যিজন ব্ৰাহ্মণক কুম্ভীপাক নৰকত পেলাই দিছে তেওঁ নৰকত পেলোৱাৰ যজ্ঞ নহয় কাৰণ সেই ব্ৰাহ্মণৰ দ্বাৰা অজানিতে এনেকুৱা কিছুমান কাম হৈ গ'ল যি নৰকত নাশ কৰি দিব যি মনুষ্যই পুণ্য কৰা মনুষ্যৰ লগত থাকে তেওঁ সেই পুণ্যৰ ভাগ নিশ্চয় পায় আৰু সেই ব্ৰাহ্মণজনে এমাহ সময় ভগৱান বিষ্ণুৰ ভক্তসকলৰ সৈতে আছিল এই ব্ৰাহ্মণজনে আশ্ৰমত থাকি প্ৰতিদিনে তুলসী গছৰ গুৰিত পানী দিছে সেইবাবে তেওঁ বহুত পুণ্যৱান হৈ গৈছে তেওঁৰ সমস্ত পাপ নষ্ট হৈ গৈছে এই ব্ৰাহ্মণজন এতিয়া বিষ্ণু লোকত যোৱাৰ অধিকাৰী হৈ গ'ল এই ব্ৰাহ্মণজনে অজানিতে ইমান পুণ্যৰ কাম কৰিছে যে যিটো জন্ম জন্মান্তৰত মানুহে আৰ্জিব নোৱাৰে সেইবাবে আপুনি তেওঁ নৰকত নেপেলাব ব্ৰাহ্মণৰ পাপৰ বাবে কেৱল এইটো দণ্ড দিয়ক এই ব্ৰাহ্মণজনক নৰক লগ দৰ্শন কৰাওক দেৱৰ্ষীৰ কথা শুনি যমৰাজ অত্যন্ত সুখী হ'ল আৰু ব্ৰাহ্মণক কুম্ভীপা নৰকৰ পৰা উঠাই লৈ আহিলে আৰু দুতজনক ক'বলৈ ধৰিলে সেই দুত এই মহাত্মা ব্ৰাহ্মণজনক লৈ যোৱা আৰু তেওঁক সমস্ত নৰক লোক দৰ্শন কৰাই দিয়া তাৰপিছত যমদূতজনে সেই ব্ৰাহ্মণজনক লৈ গ'ল আৰু সম্পূৰ্ণ নৰকৰ দৰ্শন কৰাব ধৰিলে তাৰপিছত শ্ৰীকৃষ্ণই ক'বলৈ ধৰিলে হে সত্যভমা যমদুতজনে ব্ৰাহ্মণজনক সমগ্ৰ নৰকমণ্ডল দৰ্শন কৰাই দিলে তাৰপিছত শ্ৰীকৃষ্ণই আকৌ ক'বলৈ ধৰিলে হে দেৱী যি মনুষ্যই প্ৰতিদিনে তুলসী গছৰ গুৰিত জল অৰ্পণ কৰে সেই মনুষ্য মোৰ বহুত প্ৰিয় হয় সেই মনুষ্যৰ কেতিয়াও দুৰ্গতি নহয় তেওঁ কেতিয়াও নৰকত নাযায় যিবোৰ ঘৰত তুলসী গছ সদায় ধুনীয়া হৈ থাকে সেই ঘৰত সু শান্তি তথা সমৃদ্ধি থাকে ভগৱান বিষ্ণুৰ পূজাত দিয়া প্ৰসাদত তুলসী পাত নিশ্চয় থাকিব লাগে কিয়নো তুলসী পাতৰ অবিহনে ভগৱান বিষ্ণুই কোনো প্ৰসাদেই স্বীকাৰ কৰি নলয় সেয়েহে প্ৰত্যেক ঘৰতে তুলসী গছ থকাটো বহুত প্ৰয়োজনীয় যদি আপোনাৰ ঘৰত তুলসী গছ আছে তেনেহ'লে ঘৰৰ সুখ শান্তি তথা সমৃদ্ধিৰ বাবে তুলসী গছত চূৰ্ণৰি নিশ্চয় মেৰিয়াই দিব সদায় মনত ৰাখিব তুলসী গছ চূৰ্ণিৰ অবিহনে আধৰুৱা হৈ ৰয় তুলসী কেৱল এজোপা গছ নহয় তুলসী হ'ল দেৱী ভগৱান বিষ্ণুৰ পত্নী সেয়েহে তুলসী গছত চূৰ্ণৰি নিশ্চয় মেৰিয়াই দিব ইয়াৰ ফলত প্ৰতিপত্নীৰ মাজত প্ৰেম আৰু বিশ্বাস বাঢ়ে এইদৰে ভগৱান শ্ৰীকৃষ্ণই দেৱী সত্যভমাক তুলসী গছৰ গুৰিত জল অর্পণ কৰাৰ মহত্ব বুজাই দিলে আৰু ঘৰত তুলসী গছ ৰোৱাৰ নিয়ম কৈ দিলে আপুনি এই কাহিনীটো শুনি কেনেকুৱা লাগিল কমেণ্ট কৰি নিশ্চয় জনাব আমি আকৌ এটা নতুন ভিডিঅ'ত লগ পাম তেতিয়ালৈ নমস্কাৰ